গুমি নগৰবৰৰ মথাউৰি পকীকৰণ কেনেদৰে চলিছে? মথাউৰি পকীকৰণৰ কাম দক্ষিণ কামৰূপৰ গুমি নগৰবৰা মথাউৰি ৰাজ্যৰ অন্যতম এক দীঘলীয়া মথাউৰি। ৰাজ্যৰ 1,00,000 কিলোমিটাৰ মথাউৰিৰ পকীকৰণৰ কাম চলি আছে। গুমি নগৰবৰা মথাউৰি পকীকৰণৰ কাম সঠিকভাৱে আগবাঢ়িছেনে? বকু সমষ্টিৰ সোণতলী চাৰিআলিৰ পৰা ৰাঙাপানীলৈকে মথাউৰি পকীকৰণত অনিয়ম হোৱাৰ অভিযোগ উত্থাপন হৈছে। 8,81,68,500 টকাৰ আচৰি কামত শিলৰ পৰিৱৰ্তে ব্যৱহাৰ হৈছে বোকা মাটি। বালি শিলৰ পৰিৱৰ্তে সিঁচৰটি কৰা হৈছে ধূলি মাটি, যাৰ ফলত পচোৱা শালি ধান ৰোৱাৰ পথাৰ সদৃশ হৈ পৰিছে। বিভাগীয় অভিযন্তাৰ অমনোযোগিতাৰ বাবে কামত বেবেজালি হোৱাৰ অভিযোগ উত্থাপন হৈছে। তেওঁলোকে কি কৰি আছে আমি গম নাপাওঁ। এইটো একদম আনলিগেল কাম কৰি আছে। পাকিৰ মাজত কোনোদিন মাটি নহয়, তেওঁলোকে মাটি দি এইবিলাক ঘূৰি যাই আছে। আমি কিবা ক'লে আমাক উল্টা তেওঁলোকৰ বিভাগীয় ইঞ্জিনিয়াৰ তেওঁলোকে মোক উল্টা কোচিং কৰে, উল্টা ভুল ভ্ৰান্তি বুজায়, এনেকৈ কাম কৰি যাই আছে। আপুনি কি ক'ব এই ক্ষেত্ৰত? এই ক্ষেত্ৰত আমি অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কওঁ যে আমাৰ যিটো কাম চলি আছে প্ৰায় বৃহৎ পৰিমাণৰ এটা বাজেটৰ কাম চলি আছে, এইটো অলপ তদন্ত কৰিব লাগে। তদন্ত কৰি যিজন ঠিকাদাৰ এই ঠিকাদাৰৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লাগে। নিৰ্মাণ কাৰ্যত নিয়োজিত শ্ৰমিকে সাংবাদিকৰ আগত কয়, বালা দি আছো, বালাগিলা তাৰমানে হেৰি ষ্টেণ্ডাৰ্ড দিয়া নাই যদি, আৰু এইগিলা আৰু শিলগিলা ওপৰত আছে না, এইকাৰণে আৰু এই বালা মাটিগিলা আৰু ওপৰত দি আছো। কি বালা এইটো? এইটো মাটি বালা। মাটি? অঁ। কোনে দিব দিছে? এইটো ঠিকাদাৰে দিব দিছে। ঠিকাদাৰে? অঁ। মানে এইটো এই পাথৰৰ ওপৰত মানে মাটি দি আছে? অঁ অঁ। এইটো ষ্টেণ্ডাৰ্ড দিব লাগে কিন্তু নাই, সেইকাৰণে আৰু শিলগিলা ওপৰত আছে, সেইকাৰণে আৰু এই মাটি বালাগিলা দি আছোঁ আৰু। এইটো পাথৰ বালো নহয়? নাই, পাথৰ বালো নহয়। মথাউৰি পকীকৰণ সঠিকভাৱে নহ'লে চৰকাৰৰ অভিলাষী প্ৰকল্প ব্যৰ্থ হোৱা নিশ্চিত। গুমি নগৰবৰা মথাউৰি পকীকৰণৰ ওপৰত বিশেষ নজৰ দিব লাগে বিভাগ কৰ্তৃপক্ষই। সোণতলীৰ পৰা নয়ন আলী, এন বি নিউজ।